That's it. Majuli, Majuli. Tripod neki. Balance hai kela. Kisu ভালে বেয়ায় দিনটো পাৰ হল। আজি আমি থাকিম মেপো অকুম চিতাদাৰ চুকত আছে গৰমুৰ হৰেণ নৰহৰ ৰিজৰ্ট। ইয়াতে আমি যেতিয়াই আহোঁ তেতিয়া ইয়াতে থাকোঁ। এতিয়া আমি হৰেণদাৰ লগত অলপ ওলাই যাম গাঁৱৰ গাঁৱৰ ফালে। ভিতৰৰ গাঁওবোৰ চামগৈ, নৈপৰীয়া অঞ্চলবোৰ চামগৈ। আমি প্ৰায় আহি থাকোঁ ইয়াত। আমাৰ কাৰণে বিক্ৰী একো নতুন নহয়। আমি আকৌ বাৰু সদায় আহি ভাল লাগে। আপোনালোকক দেখাবলৈ
হরেন্দার নাওখন ভাঙি আকো নতুনকে ডাঙরকে বনাইছে এবাৰ পেইন্ট কৰিছিল এখন নাওতে এবাৰ আৰু ডাঙৰ কৰিম আমি আছো এতিয়া মাজুলী গড়মূর পশুপালন আর চিকিৎসা বিভাগ পশু চিকিৎসালয় কৃত্রিম প্রজনন কেন্দ্র পুরোনা ঘর পড়ে আছে ইয়াত নিত্যাবলে লিখি দিলে লিভিংআর্ট বলে আর আজিপা চারি বছরমান আগতে এবার আসছিল যেটা চাই ভাবছিল কিনা এটা করব পারি আর এবার অকান পরিকল্পনা করে আহিল এইটা কিবা এইকেইটাত যিমান পাৰি পেইণ্টিং কৰিম আৰু এটা আৰ্ট গেলাৰীলৈ পৰিৱৰ্তন কৰিম চব লেতেৰা হৈ পৰি আছে ৱালবোৰ ভাগি আছে আমি চফা কৰিম প্ৰথম তাৰপিছত কাম আৰম্ভ হ'ব দেখা যাওক কি হয় কাম কি কম মোক বহুত দুখ লাগিছে খাব পোৱা নাই আমাৰ স্থানীয় কি নাম তোমার রাহুলে আমার কারণে দই আনি দিছে রাহুল ঘর আমি ইয়াত আহিছো ধন্যবাদ আৰু কি কি আছে কল
অনুপম হৈছে চামগুৰি সত্ৰৰ অনুপম আমাৰ কাৰণে এই পিঠা লৈ আহিছে ঘৰৰ পৰা এতিয়া আমি খাওঁ মিতা এটাই আছে কোনে পিন্ধিব নেকি বেয়া গাজা ই একো লগাই নাই তাৰ নাই নাই